দুটা ওলাই আহিছোঁ ঘৰৰ কিছুমান ৰেচন পাতি কিনিবলগীয়া আছিলে, সেইটো কাৰণে ভাবিলোঁ অকণমানকৈ ব্লগ এটা শ্বেয়াৰ কৰোঁ, অকণমান আপোনালোকে মোৰ ভিডিঅ'টো চাই পিনে ভাল পাব। তেতিয়াহ'লে দিনটো আৰম্ভ কৰোঁ ব'লক। কিন্তু গুণুৱে বহুত বেছি শ্বপিং কৰিলে, একদম মানে পুৰা লৈ লৈছে এইবোৰ। এই ডাঙৰ ডাঙৰ চকু, তুমি এইবোৰ খাবা জানো? এনেই এইবোৰ এনেই এইবোৰ নাখায়, ঘৰত খাবা। এই কালাৰটো লোফা কালাৰটো ইমান কিউট দেখিছেনে, লাইট লেভেণ্ডাৰ কালাৰৰ। এতিয়া আমি গৈ আছোঁ ডাইৰেক্ট ঘৰলৈ। চানু হেনো বহুত চাটুৱা খাবলৈ মন গৈছে, সেইটো কাৰণে ঘৰলৈ যোৱা ৰাস্তাতে চাটুৱাৰ মজ্জা দোকান এখন পায়, তাতে আমি চাটুৱা খাবলৈ ৰ'লোঁ। আপোনালোকে চাটু খাই কেনেকুৱা পায় বাৰু? ঘৰলৈ আহিয়ে প্ৰথমতে মেইন বস্তুটো দেখুৱাই লৈছোঁ। গুণু যে ছামাৰ কেম্পলৈ গৈছিলে, শেষৰ দিনাখন এনেকুৱা চাৰ্টিফিকেট দি পঠিয়াইছে, আৰু পোৱালিবোৰক কিবা ক্ৰাফ্ট ৱৰ্ক বনাবলৈ শিকাইছিলে। গুণুৱে বাৰু এইটো বনোৱা নাই, তাহাঁতিয়ে বনাই মেলি দি পঠিয়াইছে। আৰু এইটো কাগজৰ এটা কেক হয়, চাওকচোন ইমান কিউট লাগিছে। আৰু ইয়াৰ লগতে এগালমান গিফ্ট দি পঠিয়াইছে গুণুৱে। এইবোৰ পাই পিনে একদম পাগলা নিচিনা হৈ গৈছে। এতিয়া মই বনাব লৈছোঁ লাঞ্চৰ কাৰণে মটৰ পনীৰ। এতিয়া মটৰ আৰু পনীৰ চব কিনি মেলি আনিছোঁ। এই ৰেচিপিটো মই অলৰেডি শ্বেয়াৰ কৰিছোঁ কাৰণে মই বিশেষকৈ একো ক'বলৈ নাযাওঁ। বহুত সহজতে বনে আৰু বিৰাটেই বেছি টেষ্টি হয় খাব কাৰণে। আৰু আপোনালোকে যদি দৰকাৰ হয় তেতিয়াহ'লে মই লিংক তলত শ্বেয়াৰ কৰি দিম ৰেচিপিৰ লিংকছটো। চ' আপোনালোকে তেতিয়া বনাব পাৰিব, বহুত বেছি ভাল লাগে। পনীৰ খাই পিনে বহুতে বেয়া পায়, কিন্তু মটৰৰ যোনটো গ্ৰেভিখিনি আছে সেইখিনি ৰুটি বা ভাতৰ লগত বহুত য়াম্মি লাগে। আৰু ইন দ্য মেইন টাইম আহি গ'ল মোৰ মিছোৰ পৰা দুটামান বস্তু অৰ্ডাৰ কৰিছিলোঁ। এইকেইটা হৈছে ফুলৰ টাব, ইমান যে মৰম লাগি যায় দেখিব কাৰণে, কিন্তু এইটো অকণমান ভাঙি আহিলে, বাকীকেইটা একদম পাৰফেক্টলি আহিছে। এইটো অকণমান ভাঙি পিনে আহিলে আৰু ভাবিলোঁ অকণমান ডি আই ৱাই এটা কৰিছিলোঁ, মানে এইটো মই বাৰ্থ হাউচ লৈছিলোঁ, ফ্লিপকাৰ্টৰ পৰা অকণমান লেতেৰা লেতেৰা হৈ গ'ল কাৰণে মই কালাৰ কৰি দিছোঁ। অকণমান নতুন নতুন লাগে দেখিব কাৰণে, সঁচাকৈ চাওকচোন লুকছটো বহুত বেছি ধুনীয়া হৈ গ'ল এতিয়া। আৰু ভিতৰত মই চাউল কেইটামান থৈ দিছোঁ যাতে কেতিয়াবা চৰাই আহিলে খাব, চৰাইবোৰ নাহে ভয় কৰে আহিব কাৰণে। আৰু এনেকুৱা সৰু সৰু ফুলৰ টাব লৈছিলোঁ মই ফ্লিপকাৰ্টৰ পৰা, ঘৰটোৰ লগত একদম পাৰফেক্টলি মেটচ কৰি গৈছে। দেন মই এইকেইটাও লৈছিলোঁ ফ্লিপকাৰ্টৰ পৰা, ৱাল পেইণ্টিং এনেকুৱা ডেকৰেশ্যনৰ কাৰণে। ঘৰৰ ভিতৰখন ডেকৰেশ্যন কৰাৰ লগতে বাহিৰখনো অকণমান ধুনীয়া হ'লে ভাল লাগে, হয়নে? সেইটো কাৰণে মই অকণমান কিবাকিবিকে কৰিব লৈছোঁ মই বাহিৰৰ খিৰিকীখনৰ ওচৰত থকা ৱালখনত। আৰু এয়া দেন এইফালে থৈছোঁ মই চেৰামিকৰ কিছুমান ধুনীয়া ধুনীয়া পট, আৰু চেৰামিকৰ পটবোৰ দেখিবলৈ বিৰাট ধুনীয়া, সেইটো কাৰণে বহুত বেছিকৈ ভাল লাগে। গুড ইভিনিং। আৰু কিবা এটা ইমান জ্বলা খাবলৈ মন গ'ল, মানে 3x কোৰিয়ান নুডলছ এপেকেটেই আছিলে, ভাবিলোঁ সেই পেকেটে খাওঁ। মোৰ মুখৰ পৰা পানীয়ে ওলাই গৈছে এতিয়া, ইমানখিনি চফ্টকৈ নহয় তথাপিও বহুতেই জ্বলা হৈছে। চাডেনলি প্লেন পনি গ'ল বজাৰলৈ অহাৰ। আৰু কে এফ চি ফ্ৰণ্টত চাওকচোন ল'ৰাকেইটাই খাই আছে, ডগীকেইটাই কেনেকৈ চাই আছে, কিবা অকণমান দি দিব লাগে ন তাহাঁতকো, এনেকৈ চাই থাকিলে বেয়া লাগে। বাৰু এতিয়া আহিলোঁ মই পেণ্টালুন চলাব, কোনো টি শ্বাৰ্ট চাই আছোঁ। কোনটো? এইটো স্পাইডাৰমেন। অঁতো এইটো স্পাইডাৰমেন হয়, লাগে দিম আকৌ। আজিকালি গুণু মোৰ লগত থাকি থাকি পুৰা শ্বপিং মাষ্টাৰ হৈ গ'ল, কিবা এটা ভাল লাগিলে দৌৰি পিনে গৈ পিনে বাপেকক দেখুৱাইগৈ দিব কাৰণে। ছোৱালীৰ একচুৱেলি কালেকশ্যন বেছি, ল'ৰাতকৈ বাচ্চা ছোৱালীৰ কালেকশ্যন বহুত বেছি ধুনীয়া ধুনীয়া আছে। চাওঁ কিবা এটা চাওঁগৈ মোৰ কাৰণে।
পেণ্টালুনজোৰ কালেকশ্যনবোৰ মোৰ ভালেই লাগিলে, প্লাছ ইয়াত ডিছকাউণ্টো দি আছে। আৰু এইবোৰ হৈছে নাইট শ্বুটৰ পাজামা পেণ্টবোৰ অনলি 500 টকাই হয়, 499 ৰুপিজৰ, আৰু টি শ্বাৰ্টটো বেলেগকৈ পে' কৰিব লাগিব। আৰু এইটো হৈছে ডেনিমৰ নিচিনা ড্ৰেছ, অনলি 599 ৰুপিজত। আৰু বেগছবোৰো বিৰাট ধুনীয়া ধুনীয়া আছিলে, কিন্তু মিণ্ট্ৰাত পেণ্টালুনজৰ বেগছবোৰৰ অকণমান দামবোৰ কম, সেইটো কাৰণে ভাল লাগিলে যদিও মই নললোঁ, বাট ধুনীয়া ধুনীয়া বেগ আছিলে। আৰু ইয়াতে আছে একচেচৰিজবোৰ, কালেকশ্যনবোৰ চ' চ' আৰু ইমানো ভাল নহয়, কিন্তু ইয়েৰিংছ কিছুমান ভাল ভাল আছিলে। কি কি ল'লোঁ ঘৰলৈ দেখুৱাম। দেন গুনু মহাৰাজৰ ৰিকুৱেষ্টত, সৌজন মহাৰাজ বহি আছে, আমি KFCলৈ আহিলোঁ, যিহেতুকে KFCখন পেণ্টালুনজোৰ কাষতে লাগি আছে। আৰু সি KFCত আহি তাৰ একদম ফেভৰেট হয় চকলাভা আৰু ফ্ৰেঞ্চ ফ্ৰাইজ। সি চিকেন টিকেন ইমান নাখায়, কিন্তু ফ্ৰেঞ্চ ফ্ৰাইজ এণ্ড চকলাভা তাৰ একদম অল টাইম ফেভৰেট। ফুলৰ পুলি ৰুবৰ কাৰণে, কিন্তু এইকেইটা চাওকচোন কিমান বেছি কিউট হয়, মই কেনেকৈ ৰুম বাৰু ইয়াত ফুলৰ পুলি। সেইটো কাৰণে মই ফুলৰ পুলি ৰোৱা ডিচিশ্যনটো স্কিপ কৰিলোঁ, সেইটো কাৰণে ইয়াত এনেকৈ খিনি থৈ দিছোঁ মোৰ হেণ্ডবেগটোৰ লগত, আৰু এটা থৈ দিছোঁ মোৰ এনেকৈ ভেনিটিৰ লগত। হেল্ল' এতিয়া 11টা বাজিবলৈ হ'ল, লাইক দিনটো কিবা কিবি কৰি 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 এতিয়া মানে একদম ভাগৰ লাগিছে পূৰা। ভিডিঅ'টো শেষ কৰাৰ আগতে ভাবিলোঁ পেণ্টালুনজৰ পৰা কি কি ল'লোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি লওঁ, যিহেতুকে আপোনালোকৰ লগত শ্বেয়াৰ কৰি পিনে মোৰ বিৰাট বেছি ভাল লাগে। তেনেকৈ বিশেষ একো লোৱা নাই, আৰু পেণ্টালুনজত বহুত বেছি ডিছকাউণ্ট চলি আছিলে। তেনেকৈ মই ৰিলায়েন্সতো বৰলৈ একো নাপালোঁ, খাচ হয় পেণ্টালুনজত আছে, ৰিলায়েন্সত কেইটো বাৰু আছে, কিন্তু ইমান এটা ভাল নেদেখিলোঁ আৰু মোৰ চকুত নালাগিলে। আৰু গুণু মহাৰাজে নিজৰ কাৰণে ছিলেক্ট কৰি ল'লে তাৰ ফেভৰেট গাড়ীৰ এনেকুৱা নাইট শ্বুট, এটা কোৱালিটিটো বিৰাট বেছি ভাল। আৰু এটা সি ছিলেক্ট কৰিলে এইটো মিকি মাউছৰ, এইটো বিৰাট ভাল হয় এনেকুৱা। এইটো স্পাইডাৰমেন এটা ছিলেক্ট কৰিছিলে, স্পাইডাৰমেনটো একচুৱেলি হেৰি হ'ল, তাৰ চাইজৰ নাছিলে। দেন এইটো এটা মই ছিলেক্ট কৰিলোঁ, এইটো মোৰ বিৰাট বেছি মৰম লাগিলে। তাক এইটো হোৱাইট কালাৰ হাফ পেণ্টৰ লগত পিন্ধালে যে ইমান বেছি মৰম লাগিব। এইটো ইয়াত পাইনএপল এটাও আছে। মই এইযোৰ শ্লিপাৰ ল'লোঁ, দেখিবলৈ বহুত মৰম লাগিলে। আৰু এইযোৰ মই আহি পিনে ঘৰত আহি পিনে অফ অনলাইনত চাইছোঁ, ফৰএভাৰ গ্লেম বুলি কয় এইটো, এইটো এইটো পেণ্টালুনজৰে ব্ৰেণ্ড হয় ফৰএভাৰ গ্লেম। চ' আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, নতুন এটা ভিডিঅ' লৈ পিনে পুনৰ লগ পাম।